মই হাওলি আপনারা সকলকে স্বাগতম জানাইছো মোৰ ইউটিউব চেনেললৈ। আশা কৰো আপোনালোক নিশ্চয় ভালে আছে। ধুনু ধুনু কি হৈছে? কি হৈছে বেটা? ৰাতিপুৱাৰ পৰা গাড়ী খেলিয়ে থাকে। একো কিতাপ পঢ়া নাই। গাড়ী দি অমুক দি মই ধুনুই অকলে খেলি ভাল পায় আৰু চাওকচোন কি ধুনীয়াকৈ খেলি আছে। একো ডিষ্টাৰ্বো নিদিয়ে, ধুনীয়াকৈ খেলি থাকে আৰু মোবাইলত চাই মাজে মাজে। এতিয়া মোবাইল নিদিওঁ পিছে অসুখ হোৱাৰ পৰা ধুনীয়াকৈ খেলি থাকে, কিবা কিনি কৈও থাকে আৰু ইয়াৰে মালায়ালম ভাষাও শিকিছে। মালায়ালম ভাষা মাজে মাজে কয়। আৰু চাওকচোন ট্ৰাক গাড়ীবিলাক যে উল্টাই দিয়ে এনেকৈ, চাওক উল্টাই দিব এতিয়া। যি দেখা পাই তাকে কৰি থাকে, অকলে ধুনীয়াকৈ খেলি থাকে, ডিষ্টাৰ্ব একো নিদিয়ে। লগৰবিলাক আহে কিন্তু মই মানে চাই থাকিব লাগে। যদি বদমাচি কৰে মানে মাৰি দিয়ে। ভালকৈ থাকিলে ভালেই, কিন্তু বদমাচি কৰিলে মাৰে, সেইকাৰণে বহুত ভয় লাগে। আৰু মই পাকঘৰত চাওকচোন, পাকঘৰত ইমান বদমাছ কৰে, একো বনাবলৈ নিদিয়ে। মানে চব বস্তু তাক কলাত ল'ব লাগে আৰু চব বস্তু এবিধকৈ বিচাৰি থাকে। তেওঁ ঔষধৰ টেমা লৈছে। মই বহুত বস্তু মানে চব বস্তু ওপৰত থৈ দিব লাগে, তলত মোৰ বস্তু নাথাকে। তলত যিয়ে থাকে চব খেলিব লৈ যায় আৰু ওপৰত থোৱাতে মই ক'ত কি থৈ দিওঁ মই নিজে পাহৰি থাকোঁ। আৰু আমি দুয়োজনে চাহ খাই লওঁ। চাহ হৈছে, চাহখিনি খাই কিনে আমি ভাত বনাওঁ। চাহ খালোঁ ধুনীয়াকৈ দুয়োজনে। বিস্কুট খাই এতিয়া বিস্কুট খাই বেয়া নাপায়, কিন্তু বেলেগ বিস্কুট নাখায়, মানে নিউট্ৰি চইচ বিস্কুটেই খায়। আৰু চনপাপড়িত দিছোঁ, চনপাপড়ি সেনেকৈয়ে আছে, নাখায় তাই চনপাপড়ি। আৰু মই চাহ বুলি তাক কমপ্লেন গৰম পানীৰ লগত মিক্স কৰিয়েই দিওঁ। আমি চাহ খাওঁ, তাক কমপ্লেন মিক্স কৰিয়ে দিওঁ, এনেকৈয়ে খায় সি। তেনেকৈ খায়ে ভাল পায় আৰু মোক কিবা কিনি কৈ থাকে। বিস্কুটেই লাগে তাক। মই বনাওঁ এগ বিৰিয়ানী। আৰু মই ফাৰ্ষ্টতে পিঁয়াজখিনি ভাজি লওঁ। পিঁয়াজখিনি ভাজি উঠাৰ পিছত মই আৰু ইয়াতে বনাই দিওঁ, এইটো কুকাৰতে বনাম যিহেতু। মই পিঁয়াজখিনি হৈ গ'ল ভাজা, এতিয়া মই বিৰিয়ানীৰ কাৰণে পিঁয়াজ দি দিলোঁ। মই এইখিনি নৰহো দিলোঁ আৰু ইয়াতে মই লং, ইলাচি আৰু তেজপাতো দি দিছোঁ আৰু ইয়াতে গৰম মছলাও দি দিছোঁ। মই এইখিনি ভালদৰে ভাজি লওঁ আৰু মই ইয়াতে দি দিম বিলাহীখিনি মই ভালদৰে ভাজি লওঁ। জালুকে ভালদৰে ভাজি লওঁ আৰু ইয়াতে কণী গোটা দি দিলোঁ আৰু ইয়াতে নিমখ দি দিলোঁ, সোৱাদ অনুযায়ী নিমখ, হালধি আৰু জিৰা গুড়ি। এইখিনি মই ভালদৰে ভাজি লওঁ। ভালদৰে লৰাই ভাজি ল'ম ইয়াতে এইখিনি। ভালকৈ ভাজা হৈ গ'ল, এতিয়া মই চাউলখিনি দি দিছোঁ। চাউলখিনি মই ভালদৰে লৰাই লওঁ। সেই লৰাই লোৱাৰ পিছত এইবাৰ মই ইয়াতে দি দিম পানী। ভালদৰে লাৰিব যাতে তলাত লাগি নাযায়। আৰু আমি উহা চাউলে খাওঁ, সেইকাৰণে আমি উহা চাউলেৰে বনাই দিছোঁ। পানী দি দিছোঁ, ঢাকনো মাৰি দিলোঁ। এতিয়া মোৰ হৈ গ'ল এগ বিৰিয়ানী। শুই উঠিলোঁ, চাহ খালোঁ আৰু আমাৰ যেনে ক'ৰবাত যাওঁ কৰি আছে। ক'ত যাবা দেউতা? ট্ৰেইন যাবা? ট্ৰেইনত ক'ত উঠি যাবা? ক'ত যাবা? ওপৰত? কাৰ তাতে যাবা তুমি? দাদা যাবা? দাদা মাতাচোন, দাদা আৰু কোন আছে? কৈ আছে আইতা যাব না? এইকেইদিন মানে ট্ৰেইন যাম, আইতা যাম, দাদা যাম এনেকৈ কৈ আছে। মনত পৰি আছে নেকি? হা? আইচক্ৰীম যাবা? ক'ত যাবা? কি খাবা? এইটো কি অলপ পানী পিন্ধি বেটা। আৰু তুমি জোতা পিন্ধি ক'ত যাবা? ট্ৰেইনত তুমি এই ড্ৰেছ পিন্ধি যাবা নেকি? হা? ট্ৰেইনত এই ড্ৰেছ পিন্ধি যাবা তুমি? ধুনু কাপোৰ নিপিন্ধা? হা? ধুনু কাপোৰ নিপিন্ধা তুমি? হা? ধুনু কাপোৰ নিপিন্ধা বেটা?
এই পুৰা গোটেইটো খেলি মেলি কৰি থৈ দিছে একেবাৰে যিমান চাফা কৰিলোঁ সেই একেই হয় আৰু মোৰ যে চকুটো কিবা হৈছিল এতিয়া ভাল হৈছে বহুত ৰঙা পৰি গৈছিল আৰু সৰু হৈ গৈছিল যে ঔষধ পাতি দিয়া পাই এতিয়া মানে ভাল হৈছে আৰু আপোনালোকক বহুত দিন আগতে আমাৰ খেতিখন দেখুৱাইছিলে এতিয়া বহুত দিন হ'ল খেতিখনটো দেখুওৱা নাই আপোনালোকক মই আজি খেতিখন দেখুৱাম আপোনালোকক ব'লক নিজে নিজে চেণ্ডেল পিন্ধি আছে চামাৰ ধুলি নিজে চেণ্ডেল পিন্ধিব পৰা হৈছে এতিয়া আমি খেতি চাব হয় না ধুনো হ'ল চেণ্ডেল পিন্ধা ভালকে ভালকে এ লেতেৰাই ধুনো লেতেৰা ভালকে বুলি যা বুলি ভালকে বুলি বুলি ধুনো জাপ নামাৰে কোনো জাপ নামাৰে আহিলোঁ আই ধুনো লেতেৰা নহয় পালেংখিনি নোহোৱা হৈ গৈছে বেয়া হৈ গৈছে তিয়ঁহ ফুল ফুলি আছে কিন্তু হোৱা নাই এতিয়ালৈকে ধুনু লেতেৰা নহয় বেটা ধুনু আৰু এইটো তিয়ঁহ কৰা হৈছে বহুদিনৰ মূৰত বাকী এটাও কৰা হোৱা নাই দেখা নাই আৰু কৰা হোৱা ভেন্দি লাগিছে আমি দুদিন খালোঁ এয়া ভেন্দি লাগি আছে ভেন্দি মই চাই আছোঁ দে কিয় এদি আহিছা ইদি কিয় আহিছা কিয় আহিছা তুমি ইদি হা ইদি কিয় আহিছা হা এনেকৈ অলপ সময় আবেলি সময়টো এনেকৈয়ে পাৰ হয় আমাৰ কালি তেনেকৈ আৰু ৰাতি হৈয়ে গ'ল মানে ব্লগ বনোৱা নহ'ল তাৰপিছত এতিয়া আমি স্কুলত যাব ওলাইছোঁ ধুনুকো ৰেডি কৰি দিলোঁ স্কুল আহি পালোঁ আৰু স্কুলত ধুনীয়াকৈ যাই আছে ধুনুৱে নাকান্দে ভালদৰে থাকে এতিয়া ফাৰ্ষ্টত এদিন মানে ঘৰত গৈছিলোঁ ঘৰৰ পৰা অহাৰ পিছত কান্দিছিল দুদিনমান কিন্তু এতিয়া নাকান্দে ধুনীয়াকৈ থাকে আৰু ইয়াতে স্কুলত যিখিনি বস্তু পায় ভালদৰে খায়ো আৰু সময় মানে সময়মতে 1-1:30 বজাত শুইও যায় টোপনিও মাৰে মোক বাই বাই দি যাবলৈও দিওঁ আহিলোঁ ইমান ভাগৰ লাগিছে পুৰা গৰম আৰু আমাৰ ধনুৰ মানে আগতে ভিডিঅ' কৰা আছে কিছুমান অংগনবাদী স্কুলৰ যদি বিচাৰে আপোনালোকে চাব ইয়াৰে অংগনবাদী আৰু ইয়াতে আমাৰ দৰে নহয় যিহেতু আমাৰ 10টা বজাত খোলে আৰু 11:30 12টা বজাত আমাৰ ছুটি হৈ যায় কিন্তু ইয়াতে মানে 9:30 পৰা 3-3:30 বজালৈকে খোলা থাকে কিন্তু মই 10টা বজাতে থৈ আহোঁ 10টা বজাতে থৈ আহোঁ মানে কিছুমান ল'ৰা ছোৱালী মানে কান্দি থাকে 9:30 বজাত নিলে বা কিবা মানে মাকবিলাক অহা যোৱা কৰি থাকে ন দেখা পায় মানে অলপমান মনটো বেয়া লাগে সেইকাৰণে আৰু যিহেতু 3:30 বজাত আৰু 3টা বজাত লৈ আহোঁ 3টা বজালৈকে থাকে ইমান টাইম থাকে সেইকাৰণে মই 10টা বজাত থৈ আহোঁ আৰু 3টা বজাত লৈ আহোঁ আৰু এইবাৰ আমাক বানানা জুচ বনাই খুৱাব বানানা লৈছে তাৰপিছত চেনি দিছে আৰু গাখীৰ দিছে মই যে লৈ আহিছিলোঁ দোকানৰ পৰা দিছে চুপচাপে আছে আৰু এতিয়া মই ডিউটিৰ পৰা আৰু ক'ৰবাত যাব সেইকাৰণে পুৰা আঁতৰ লাগি গৈছে ৰেডি হৈ গ'ল আমি দুজন আৰু সিহঁতৰ মানে বাৰ এজনী দাদা আছে এজন সিহঁতকো দিম সিহঁতৰ কাৰণেও সাজিছোঁ আৰু সিহঁতে এতিয়া খাই যাওক ক'ৰবাত যাব ভাত পানী খালোঁ আৰু এতিয়া ধুনুক আনিব গৈছে 3টা বাজিল 3টা বজাত ছুটি হয় সিহঁতৰ এতিয়া মানে আনিব গৈছে আহি পোৱা নাই
কি স্কুলৰ পৰা আহিছে গাড়ী চাইছে আৰু ইয়াতে মানে গাড়ী এখন আহিছে গাড়ীখনৰ কাৰণে ৰৈ গৈছে বাপেকে পুতেকে দুয়োজনী আৰু সিহঁত ছোৱালীজনী আৰু দুটাতে কি গাড়ী চাইছা বেটা ইয়াতে বাবু তুমি স্কুলত পঢ়ছা না নাই এবছৰ নাই এবছৰ নাই ন আজিলৈ ভিডিঅ'টো ইমানেই শেষত লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব বাই দিয়া Sabi. Inte börjar känna chansen måste. Ja. Hörru, börjar känna. La. Yeah. Jangan bye bye dia, bye bye dia.